মহানগৰীৰ ধীৰণপাৰত সংঘটিত হৈছে এক করুণ ঘটনা। গাৰ্ডৱাল খহি এজন লোকৰ মৃত্যু। মৃত্যু হোৱা লোকজনৰ নাম মুত্তাৰ আলী বুলি জানিব পৰা গৈছে। ধীৰণপাৰাৰ সোণালী পথত সংঘটিত হৈছে এক শোকাবহ ঘটনাটো। মৃত লোকজনে কাৰখানাৰ খাদ্য সামগ্ৰী বিতৰণৰ কামত নিয়োজিত আছিল। ঘৰৰ ওপৰত গাৰ্ডৱাল খহি পৰাৰ ফলত মৃত্যু হয় লোকজনৰ। SDRFএ উদ্ধাৰ কৰে লোকজনৰ মৃতদেহ। নেৰানেপেৰাৰ বৰষুণৰ ফলত এইদৰে খহি পৰে গাৰ্ডৱালখন। একেৰাহে দি থকা বৰষুণৰ ফলত ভূমিস্খলন হয় গুৱাহাটীৰ বিভিন্ন প্ৰান্তত। এই মুহূৰ্তত আহি পৰিছে এটা অতিকৈ হৃদয়বিদাৰক ঘটনা। মহানগৰীৰ ধীৰণপাৰত সংঘটিত হৈছে এক কৰুণ ঘটনা। গাৰ্ডৱাল খহি এজন লোকৰ মৃত্যু। জানিব পৰা মতে লোকজনৰ নাম মুক্তাৰ আলী বুলি জানিব পৰা গৈছে।